ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি মই ৰৈ আছো আপোনালোকৰ মাটিৰে বনোৱা চৰাই মাক আৰু চৰাই পোৱালি গছৰ ডালত উঠি থকা অৱস্থা। গতিকে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থকা মানুহে স্কিপ নকৰিব। যদি সম্পূৰ্ণকৈ চাই তেতিয়াহ'লে মই আকৌ ভিডিঅ' বনাবলৈ আগ্ৰহী হ'ম। আৰু যদি কিবা বেয়া লাগে তেতিয়াহ'লে আপোনালোকে কমেণ্টত জনাব, আৰু যদি ভাল লাগে তেতিয়াহ'লে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো প্ৰেছ কৰিব যাতে মোৰ নতুন ভিডিঅ'বোৰ আপোনালোকে সোনকালে পায়।